নমস্কাৰ, আশা কৰোঁ আপোনালোক আটাইৰে ভাল। আজিৰ পৰা 5-6 লাখ বছৰ আগৰ কথা, আফ্ৰিকা মহাদেশৰ মধ্যভাগত বিৱৰ্তনৰ যোগেদি মানুহৰ সৃষ্টি হৈছিল। সময়ৰ লগে লগে খাদ্য আৰু বাসস্থানৰ সুবিধাৰ্থে মানুহে আফ্ৰিকাৰ পৰা পৃথিৱীৰ আন আন ঠাইসমূহলৈ ভ্ৰমণ কৰিবলৈ আৰম্ভ কৰিলে। আৰু এটা সাহসী মানুহৰ দল নদ নদী বিশাল সাগৰ ওখ ওখ পৰ্বতমালা অতিক্ৰম কৰি আহি উপস্থিত হৈছিলহি ভাৰত উপমহাদেশত, আৰু সিন্ধু নদীৰ উৰ্বৰ ভূমিত বসতি আৰম্ভ কৰিছিল। আৰু তেওঁলোকেই তেনেকৈ আৰম্ভ কৰিছিলে আদিম নগৰীয়া সভ্যতা, হিন্দু উপত্যকাৰ সভ্যতা। খ্ৰীষ্টপূৰ্ব 2500 চনৰ আশে পাশে গঢ়ি উঠা হিন্দু উপত্যকাৰ সভ্যতা নিজৰ সময়ৰ বাবে আচৰিত আছিল। হৰপ্পা আৰু মহেঞ্জোদাৰো চহৰৰ উন্নত নগৰ পৰিকল্পনা আছিল সুসংগঠিত ৰাস্তা, নিষ্কাশনৰ ব্যৱস্থা আৰু বৃহৎ শস্যৰ ভঁৰাল। এই চহৰবোৰৰ মানুহ ব্যৱসায়ী আছিল, শিল্পী আছিল আৰু কৃষক আছিল, যিয়ে অৰ্থনীতিৰ উন্নতিত অৰিহণা যোগাইছিল। অৱশেষত খ্ৰীষ্টপূৰ্ব 1900 চনৰ আশে পাশে হিন্দু উপত্যকাৰ সভ্যতাৰ অৱনতি ঘটে। ইয়াৰ সঠিক কাৰণ এতিয়াও স্পষ্ট হোৱা নাই যদিও জলবায়ু পৰিৱৰ্তন বা আন মানৱগোটৰ আক্ৰমণো হ'ব পাৰে। নগৰীয়া সভ্যতা ধ্বংস হ'ল যদিও আশে পাশে থকা গাঁওসমূহত থকা মানুহবোৰে অঞ্চলটোত উপস্থিত হোৱা নতুন সংস্কৃতিৰ সৈতে একত্ৰিত হৈছিল। হিন্দু সভ্যতাৰ পতনৰ পিছৰ সময়ছোৱাতেই ভাৰতত প্ৰৱেশ ঘটিছিল আৰ্যসকলৰ। খ্ৰীষ্টপূৰ্ব 1500 চনমানৰ আশে পাশে মধ্য এছিয়াৰ পৰা অহা যাযাবৰী বা অঘৰী পশুপালকৰ গোট এটা ভাৰতত উপস্থিত হৈছিল। তেওঁলোকে আছিল আৰ্যসকল। গংগা আৰু যমুনা নদীৰ উৰ্বৰ সমভূমিত বসতি স্থাপন কৰি তেওঁলোকে নিজৰ ভাষা, বিশ্বাস আৰু জীৱন ধাৰণৰ এক নতুন পদ্ধতি আনিছিল। বৈদিক যুগ নামেৰে পৰিচিত এই সময়ছোৱা ভাৰতীয় ইতিহাসৰ এক উল্লেখযোগ্য যুগ। বৈদিক যুগৰ সভ্যতাৰ বিষয়ে আমি আগৰ ভিডিঅ' এটাত বিতংভাৱে আলোচনা কৰিছিলোঁ। ওপৰৰ আই বাটনটোত ক্লিক কৰি এই ভিডিঅ'টো আপোনালোকে চাব পাৰিব। আৰ্যসকলে পবিত্ৰ বেদ 4খন ৰচনা কৰিছিল, যি হিন্দু ধৰ্মৰ ভেটি স্থাপন কৰিছিল আৰু অঞ্চলটোৰ আধ্যাত্মিক আৰু দাৰ্শনিক দৃষ্টিভংগী এটাও গঢ় দিছিল। গাঁওবোৰ চহৰলৈ পৰিণত হৈছিল আৰু ৰাজ্যৰ ধাৰণা গঠন হ'বলৈ আৰম্ভ কৰিছিল। আৰু সেই সময়তেই মহাজন পথসমূহৰো আৰম্ভণি হৈছিলে, যাৰ বিষয়ে আমি আগত আলোচনা কৰিছিলোঁ। বৈদিক সভ্যতাৰ সময়ৰ 16খন মহাজন পদৰ ভিতৰত আটাইতকৈ শক্তিশালী আছিল মগধ। বৰ্তমানৰ বিহাৰৰ পাটনা, নালন্দা, গয়া আৰু শাহাবাদ জিলাক সামৰি এই অঞ্চলটো আছিল মগধ মহাজন পদৰ অন্তৰ্গত। মগধৰ আশে পাশে থকা আন অন্যতম মহাজন পদসমূহ আছিল অৱন্তী, কৌশালা, ভাজ্জি আদি। প্ৰথম অৱস্থাত মগধৰ ৰাজধানী আছিল ৰাজগৃহ আৰু পিছলৈ ইয়াৰ ৰাজধানী পাটলিপুত্ৰলৈ স্থানান্তৰিত কৰা হৈছিল। মগধ শক্তিশালী হোৱাৰ প্ৰধান কাৰণ আছিল মগধৰ ভৌগোলিক অৱস্থান। কৌশলগত অৱস্থান আৰু উৰ্বৰ ভূমিয়ে ইয়াক ৰাজনৈতিক আৰু সাংস্কৃতিক বৃদ্ধিৰ কেন্দ্ৰ কৰি তুলিছিল। তাৰোপৰি মগধত লোৰ খনি আছিল, যাৰ বাবে অস্ত্ৰ শস্ত্ৰ বনাবলৈও সুবিধা হৈছিল। ইয়াৰ উপৰিও মগধৰ জংঘলত হাতী পোৱা গৈছিল আৰু সেই হাতী মগধৰ সেনাত ব্যৱহাৰ হৈছিল, যিয়ে মগধৰ সেনাৰ শক্তি বহুগুণ বঢ়াইছিল। মগধৰ ৰাজধানীৰ যি অৱস্থান, সেয়াও আছিল এক শক্তিশালী দিশ। প্ৰথমখন ৰাজধানী ৰাজগৃহ চাৰিওপিনৰ পৰা 5খন পাহাৰেৰে আৱৰি আছিল, যাৰ বাবে কোনো আক্ৰমণকাৰীয়েই এই ৰাজধানী চহৰখন দখল কৰিব নোৱাৰিছিল। আকৌ মগধৰ দ্বিতীয় ৰাজধানী পাটলিপুত্ৰক জলদুৰ্গ বুলিও কোৱা হয়, কাৰণ গংগাকে ধৰি বহুকেইখন নদীয়ে পাটলিপুত্ৰ চহৰখন আৱৰি আছিল। এই নদীয়ে কেৱল সুৰক্ষা বুলিয়েই নহয় বাণিজ্যিক ক্ষেত্ৰতো মগধক সহায় কৰিছিল আৰু সামৰিক, অৰ্থনৈতিক আৰু প্ৰশাসনিক সকলো দিশৰ পৰাই মগধ শক্তিশালী হৈ গৈ আছিল। আৰু সময়ৰ লগে লগে ই এখন সৰু মহাজন পদৰ পৰা শক্তিশালী সাম্ৰাজ্যলৈ বিকশিত হৈ ইতিহাসৰ অন্যতম শ্ৰেষ্ঠ ৰাজবংশৰ আৰম্ভণি কৰিছিল। এয়া খ্ৰীষ্টপূৰ্ব 543 চনমানৰ কথা আছিল। সেই সময়ত মগধৰ শাসনভাৰৰ দায়িত্বত আছিল এজন প্ৰবল প্ৰতাপী ৰজা বিম্বিসাৰ। আচলতে বিম্বিসাৰকেই মগধৰ প্ৰথমজন শক্তিশালী ৰজা বুলি মানিব পৰা যায়, কাৰণ তেওঁৰ সময়ৰ পৰাই মগধৰ প্ৰতিপত্তি বাঢ়িব আৰম্ভ কৰিছিল। প্ৰায় 52 বছৰ মগধত শাসন কৰা এই বিম্বিসাৰ আছিল হাৰিয়াংকা বংশৰ ৰজা। বিম্বিসাৰ এজন দূৰদৰ্শী নেতা আছিল। নানান কূটনীতি আৰু যুদ্ধ বিগ্ৰহৰ দ্বাৰা তেওঁ ৰাজ্যৰ পৰিসীমা বিস্তাৰ কৰিছিল। এই ক্ষেত্ৰত তেওঁৰ বৈবাহিক সম্পৰ্কও ৰাজ্য বিস্তাৰত সহায় কৰিছিল। কৌশালা আৰু বৈশালী ৰাজ্যৰ ৰাজকুমাৰীক বিয়া কৰাই বিম্বিসাৰ এই দুখন ৰাজ্যৰো কিছু কিছু অংশ বিবাহৰ উপহাৰস্বৰূপে মগধলৈ আনিছিল। এই বিম্বিসাৰৰ সময়ত ৰাজধানী চহৰ ৰাজগৃহ বাণিজ্যিক, সাংস্কৃতিক আৰু ৰাজনৈতিক দিশৰ কেন্দ্ৰবিন্দু হৈ পৰিছিল। এইখিনি সময়ৰ পৰাই প্ৰাচীন ভাৰতৰ প্ৰথমখন সাম্ৰাজ্য মগধ ক্ৰমান্বয়ে শক্তিশালী হৈ আগবাঢ়ি আহিছিল। বিম্বিসাৰৰ পিছত তেওঁৰ পুত্ৰ অজাতশত্ৰু ক্ষমতালৈ আহিছিল। অজাতশত্ৰু আছিল এজন অভিলাষী আৰু নিৰ্দয় ৰজা। কোৱা হয় যে অজাতশত্ৰু ইমান নিৰ্দয় আছিল যে তেওঁৰ পিতৃ বিম্বিসাৰক বন্দী কৰি থৈছিল আৰু পিছত হত্যা কৰিছিল আৰু নিজেই মগধৰ সিংহাসনত বহিছিল। তেওঁ পিতৃৰ যি সম্প্ৰসাৰণ নীতি, সেয়া অব্যাহত ৰাখিছিল আৰু মগধক আৰু অধিক শক্তিশালী কৰি তুলিছিল।
কৌশলা আৰু এই বৈশালী ৰাজ্যৰ ৰজাক হৰুৱাই অজাতশত্ৰুৱে দুয়োখন ৰাজ্য নিজৰ অধীনলৈ আনিছিল। অজাতশত্ৰুৰ পিছত মগধৰ ৰজা হৈছিল উদয়ন, যাক উদয়াভদ্ৰ বুলিও কোৱা হয়। তেওঁৰ অন্যতম উল্লেখযোগ্য কৃতিত্ব আছিল পাতলিপুত্ৰত, যি বৰ্তমানৰ পাটনা, তাত এটা নতুন দুৰ্গ নিৰ্মাণ কৰিছিল, যিটো পিছলৈ মগধৰ ৰাজধানী আৰু প্ৰাচীন বিশ্বৰ অন্যতম মহান চহৰ হিচাপে পৰিগণিত হৈছিল। ইয়াৰ পিছত মগধৰ শাসনভাৰ আহিছিল শিশুনাগ বংশৰ অধীনলৈ। প্ৰতিষ্ঠাপক ৰজা শিশুনাগৰ নামেৰেই এই বংশক জনা গৈছিল। শিশুনাগে অৱন্তী ৰাজ্যৰ ক্ষমতা নোহোৱা কৰি অৱন্তীখনো মগধৰ অধীনলৈ আনিছিল। ইয়াৰ ফলত মগধৰ ক্ষমতা বঢ়াৰ লগতে সীমাও বিশাল হৈ পৰিছিল। শিশুনাগ বংশৰ পিছত খ্ৰীষ্টপূৰ্ব চতুৰ্থ শতিকাৰ আশে পাশে নন্দবংশ ক্ষমতালৈ আহে। শিশুনাগ বংশৰ অৱনতিৰ পিছত খ্ৰীষ্টপূৰ্ব 343 পৰা খ্ৰীষ্টপূৰ্ব 321 চনমানৰ ভিতৰ সময়ছোৱাত মগধত এটা নতুন শক্তিৰ উত্থান ঘটিছিল, এই নন্দবংশ। নন্দসকল বিশেষকৈ তেওঁলোকৰ প্ৰতিষ্ঠাপক ৰজা মহাপদ্মনন্দৰ উচ্চাকাংক্ষা, ধন সম্পত্তি আৰু ভয়ংকৰ সামৰিক শক্তিৰ বাবে পৰিচিত আছিল। মহাপদ্মনন্দক পুৰাণত ক্ষত্ৰিয়ৰ বিনাশ কৰোতা বুলিও কৈছিল, কাৰণ তেওঁৰ শাসনকালতেই উত্তৰ ভাৰতৰ আন আন যিবোৰ ৰাজ্য আছিল, যেনে পাঞ্চাল, কুৰু, অশ্মকা, চুৰচেনা, ইক্সাবাকু আদি ৰাজ্যৰ ৰজাসমূহক হৰুৱাই এই সমগ্ৰ ৰাজ্যসমূহ তেওঁ নিজৰ অধীনলৈ আনিছিল। জন্মসূত্ৰে তেওঁ এজন সাধাৰণ মানুহ আছিল, যাৰ ফলত পৰম্পৰাগত যি ক্ষত্ৰিয় শাসকসকল, এই ক্ষেত্ৰত এটা উল্লেখযোগ্য পৰিৱৰ্তন আহিছিল। তেওঁৰ সেনাত পদাতিক বাহিনী, অশ্বাৰোহী বাহিনী, যুদ্ধহস্তী, ৰথ আদিৰে গঠিত এটা বিশাল সৈন্য বাহিনী আছিল। এই ভয়ংকৰ সামৰিক শক্তিৰে তেওঁ নিজৰ বিস্তৃত সাম্ৰাজ্যৰ ওপৰত নিয়ন্ত্ৰণ বজাই ৰাখিছিল আৰু আন আন আক্ৰমণসমূহকো বাধা দিবলৈ সক্ষম হৈছিল। অৱশ্যে মহাপদ্মনন্দ কেৱল এজন যোদ্ধাই নাছিল, তেওঁ এজন সক্ষম প্ৰশাসকো আছিল। উন্নত কৃষি পদ্ধতি, বিস্তৃত বাণিজ্যিক নেটৱৰ্ক আৰু কৰ সংগ্ৰহৰ বাবে অৰ্থনীতিৰ উন্নতি ঘটিছিল। কিন্তু সাফল্যৰ স্বত্বেও নন্দসকল কঠোৰ আৰু প্ৰায়ে অত্যাচাৰী শাসনৰ বাবে পৰিচিত আছিল। উচ্চ কৰ আৰু কঠোৰ আইনে জনসাধাৰণৰ মাজত ব্যাপক অসন্তুষ্টিৰ সৃষ্টি কৰিছিল। সাধাৰণ লোকৰ লগতে অভিজাত্য লোকসকলেও অত্যাচাৰী আৰু অন্যায় বুলি ধৰা এই নন্দ শাসকসকলৰ প্ৰতি ক্ষোভিত হ'বলৈ আৰম্ভ হৈছিল। মহাপদ্মনন্দৰ পিছত তেওঁৰ পুত্ৰ ধননন্দ সিংহাসনত বহিছিল। গ্ৰীক ৰজা আলেকজেণ্ডাৰৰ ভাৰত আক্ৰমণ এই ধননন্দৰ সময়তে হৈছিল। আলেকজেণ্ডাৰ আৰু ৰজা পুৰুৰ কাহিনী আমি আটাইয়ে শুনিছোঁ। মগধ সাম্ৰাজ্যৰ উত্তৰ পশ্চিম দিশত আছিল ইৰানিয়ান সাম্ৰাজ্য। খ্ৰীষ্টপূৰ্ব 4th শতিকাত গ্ৰীক আৰু ইৰানিয়ানসকলৰ মাজত যুদ্ধ হৈছিল, আৰু এই যুদ্ধ হৈছিল সমগ্ৰ বিশ্বত নিজৰ আধিপত্য স্থাপন কৰিবৰ বাবে। আৰু গ্ৰীক সম্ৰাট আলেকজেণ্ডাৰৰ অধীনত গ্ৰীক সৈন্যই ইৰানিয়ান সাম্ৰাজ্যক হৰুৱাই নিজৰ অধীনত আনিছিল। আলেকজেণ্ডাৰে ইৰাকো দখল কৰিছিল আৰু তেতিয়াৰ ভাৰতৰ সীমাত উপস্থিত হ'লহি। বহু আগৰে পৰাই আলেকজেণ্ডাৰে ভাৰতৰ কথা শুনি আহিছিল। সেই সময়ত ভাৰতৰ ৰজাসমূহৰ ওচৰত আছিল অলেক ধন সোণ, এই কথা আলেকজেণ্ডাৰে জানিছিল। তাতে আমাৰ এই বিশাল ভাৰতখন সৰু সৰু বহুত ৰাজ্যত বিভক্ত আছিল, যিয়ে আলেকজেণ্ডাৰক ভাৰত আক্ৰমণ কৰিবলৈ উৎসাহিত কৰিছিল। খ্ৰীষ্টপূৰ্ব 326 চনত আলেকজেণ্ডাৰে কাবুলৰ পৰা খাইবাৰ পাছ পাৰ হৈ ভাৰতলৈ আহিছিল। তেওঁক প্ৰায় 5 মাহ লাগিছিল সিন্ধু নদীৰ পাৰত উপস্থিত হ'বলৈ। সিন্ধুৰ আশে পাশে থকা বহু ৰজাই বিনা যুদ্ধেই আলেকজেণ্ডাৰৰ বৈশ্যতা স্বীকাৰ কৰিছিল আৰু তেওঁ আগবাঢ়ি আহি আছিল। আৰু আহি আহি জেলাম নদীৰ পাৰত তেওঁ সন্মুখীন হৈছিল ৰজা পুৰুৰ। পুৰু আছিল জেলাম আৰু চেনাব নদীৰ মাজৰ ভূখণ্ডৰ শাসনকৰ্তা। পুৰু আৰু আলেকজেণ্ডাৰৰ মাজত ভীষণ যুদ্ধ হয়। এই যুদ্ধখনক জনা যায় হাইডাৰ স্পেচৰ যুদ্ধ বুলি। যদি এই যুদ্ধত ৰজা পুৰু পৰাজিত হৈছিল, কিন্তু তেওঁৰ সাহস আৰু বীৰত্ব দেখি আলেকজেণ্ডাৰ আচৰিত হৈছিল। ৰজা পুৰুৰ সাহসৰ বাবেই তেওঁ পুৰুক পুনৰ ৰাজ্যভাৰ উভতাই দিলে। আলেকজেণ্ডাৰ আৰু আগলৈ আগুৱাই আহিব ল'লে, কিন্তু আলেকজেণ্ডাৰৰ সেনা আগুৱাই আহিব বিচৰা নাছিল, কাৰণ বহু বছৰ ধৰি যুদ্ধ কৰি কৰি এই গ্ৰীক সেনাসকল ভাগৰুৱা হৈ পৰিছিল আৰু তেওঁলোক ঘৰলৈ উভতি যাবলৈ বিচাৰিছিল। সেনা আগুৱাই আহিব নিবিচৰা বাবেই অনিচ্ছা সত্ত্বেও আলেকজেণ্ডাৰ উভতি যাবলগীয়া হৈছিল। ইফালে মগধত যি সময়ত ধননন্দই শাসন কৰি আছিল, তেওঁ আৰু অধিক অত্যাচাৰী হৈ উঠিছিল। তেওঁৰ শাসনে জনসাধাৰণ আৰু অভিজাত্য দুই শ্ৰেণীকেই বিচ্ছিন্ন কৰি পেলালে। ৰজাৰ প্ৰতি থকা প্ৰজাৰ ক্ষোভ চৰম সীমাত উপনীত হ'ল আৰু বিদ্ৰোহৰ বাবে এক পৰিৱেশৰ সৃষ্টি হৈছিল। তাৰ পিছতেই চন্দ্ৰগুপ্ত মৌৰ্য নামেৰে এজন সাধাৰণ যুৱকে তেওঁৰ গুৰু চাণক্যৰ সহায়ত নন্দবংশৰ শেষৰ ৰজা ধননন্দক পৰাস্ত কৰে আৰু মগধত এক নতুন বংশৰ আৰম্ভ কৰিছিল। শক্তি আৰু ধন সম্পত্তিৰ মাজতো নন্দবংশই চন্দ্ৰগুপ্ত আৰু চাণক্যৰ কৌশলগত মেধাৰ সংযুক্ত শক্তি সহ্য কৰিব নোৱাৰিলে। খ্ৰীষ্টপূৰ্ব 321 চনত ধননন্দ পৰাজিত হয়, যাৰ ফলত নন্দবংশৰ অন্ত পৰে আৰু ভাৰতীয় ইতিহাসত এটা নতুন যুগৰ আৰম্ভণি হয়। চন্দ্ৰগুপ্ত মৌৰ্য আছিল এজন সাধাৰণ ঘৰৰ যুৱক। তেওঁৰ জন্মক লৈ বেলেগ বেলেগ মত দেখা পোৱা যায়। বহু ঐতিহাসিক সমলৰ মতে তেওঁ এজন ক্ষুদ্ৰ বা সমাজৰ তলৰ জাতিৰ লোক আছিল, কিন্তু চন্দ্ৰগুপ্ত নেতৃত্ব দিব পৰা যি ক্ষমতা সেয়া দেখিছিল চাণক্যই।
চাণক্য বা কৌটিল্য যিয়ে অৰ্থশাস্ত্ৰ গ্ৰন্থখন লিখিছিল। অৰ্থশাস্ত্ৰ হৈছে ৰাষ্ট্ৰশিল্প, অৰ্থনৈতিক নীতি আৰু সামৰিক কৌশলৰ ওপৰত এখন প্ৰাচীন ভাৰতীয় গ্ৰন্থ। চাণক্য নন্দবংশৰ ৰাজত্বকালত ধননন্দৰ ৰাজসভাৰ উপদেষ্টা আছিল, কিন্তু কিবা কাৰণবশতঃ ধননন্দই চাণক্যক অপমান কৰি ৰাজসভাৰ পৰা উলিয়াই দিছিল। চাণক্যই জানিছিল যে ধননন্দৰ এনে শাসন ব্যৱস্থা দেশ আৰু প্ৰজাৰ বাবে ভাল নহয়। সেয়ে তেওঁ নন্দবংশক ক্ষমতাৰ পৰা আঁতৰাই এজন নতুন ৰজা পাতিবলৈ সুযোগ্য ব্যক্তি বিচাৰি আছিল। সেই সময়তেই তেওঁ চন্দ্ৰগুপ্তক লগ পাইছিল। দুই একেলগে সৈন্যবাহিনী গোটাই নন্দ সাম্ৰাজ্যৰ শক্তিক প্ৰত্যাহ্বান জনাবলৈ আৰম্ভ কৰিলে। চাণক্যৰ নিৰ্দেশনাত চন্দ্ৰগুপ্তই সমৰ্থন গোটাবলৈ ধৰিলে। নন্দ সাম্ৰাজ্যৰ ভিতৰত বিভিন্ন স্থানীয় শাসক আৰু অসন্তুষ্ট যি উপাদানসমূহ আছিলে তেওঁলোকৰ সৈতে চন্দ্ৰগুপ্তই মিত্ৰতা কৰিলে। চন্দ্ৰগুপ্তই চাণক্যৰ সহায়ত এটা শক্তিশালী সেনাৰ দল গঠন কৰিলে। প্ৰথমে তেওঁ মগধৰ উত্তৰ পশ্চিম দিশৰ অঞ্চলবোৰ দখল কৰিলে। আলেকজেণ্ডাৰ আক্ৰমণৰ পিছত ভাৰতৰ উত্তৰ পশ্চিম অঞ্চলটোত কোনো শক্তিশালী ৰজা নাছিল, যাৰ বাবে সেই অঞ্চলত দখল কৰিবলৈ চন্দ্ৰগুপ্তক বেছি সময় লগা নাছিল। লাহে লাহে কিন্তু অবিৰতভাৱে তেওঁলোকে নন্দসকলক প্ৰত্যাহ্বান জনাবলৈ সাজু হৈ উঠিল আৰু এটা ভয়ংকৰ সৈন্যবাহিনী গঢ়ি তুলিলে। ধাৰাবাহিকভাৱে সুপৰিকল্পিত সামৰিক অভিযানত চন্দ্ৰগুপ্ত আৰু তেওঁৰ সহযোগীসকলে নন্দবাহিনীক আক্ৰমণ কৰে। তেওঁলোকৰ কৌশলগত উজ্জ্বলতা আৰু জনসাধাৰণৰ মাজত ধননন্দৰ প্ৰতি যি অসন্তুষ্টি আছিল, এই আটাইবোৰ চন্দ্ৰগুপ্তৰ পক্ষ লৈছিল। কেইবাখনো যুদ্ধৰ অন্তত চন্দ্ৰগুপ্তৰ সৈন্যই ৰাজধানী পাটলিপুত্ৰ ঘেৰাও কৰিবলৈ সক্ষম হয়। অৱশেষত নন্দবংশৰ শেষ শাসক ধননন্দৰ পৰাজয় হয় আৰু খ্ৰীষ্টপূৰ্ব 321 চনত চন্দ্ৰগুপ্ত মৌৰ্যই মগধৰ সিংহাসন আৰোহণ কৰি নন্দবংশৰ অন্ত কৰে আৰু মৌৰ্য সাম্ৰাজ্যৰ আৰম্ভণি ঘটায়। চন্দ্ৰগুপ্ত ক্ষমতালৈ অহাটো আছিল এক উল্লেখযোগ্য কৃতিত্ব। তেওঁ কেৱল এটা শক্তিশালী বংশক ওফৰাই দিয়াই নহয়, শাসন ব্যৱস্থাৰ নতুন যুগৰ ভেটিও স্থাপন কৰিছিল। চাণক্যক কাষত লৈ চন্দ্ৰগুপ্ত মৌৰ্য ভাৰতীয় ইতিহাসৰ অন্যতম শ্ৰেষ্ঠ সাম্ৰাজ্য গঢ়িবলৈ আৰম্ভ কৰিছিল। চন্দ্ৰগুপ্তৰ শাসনকালত মগধ এক শক্তিশালী আৰু সুপ্ৰশাসিত সাম্ৰাজ্যলৈ ৰূপান্তৰিত হ'ল। ৰাজধানী পাটলিপুত্ৰ ৰাজনৈতিক আৰু অৰ্থনৈতিক কাৰ্যকলাপৰ কেন্দ্ৰবিন্দু হৈ পৰিল। মৌৰ্য সাম্ৰাজ্যৰ নিজৰ সীমা বিস্তাৰ কৰিবলৈ আৰম্ভ কৰিলে। চন্দ্ৰগুপ্ত মৌৰ্যৰ ৰাজত্বকালত উল্লেখযোগ্য সামৰিক সম্প্ৰসাৰণ আৰু কূটনৈতিক কৃতিত্বৰ সৃষ্টি হৈছিল। তেওঁৰ প্ৰথম বৃহৎ প্ৰত্যাহ্বান আছিল সাম্ৰাজ্যৰ উত্তৰ আৰু পশ্চিম দিশ সুৰক্ষিত কৰা। সুপ্ৰশিক্ষিত আৰু সু অনুশাসিত সৈন্যবাহিনীৰে চন্দ্ৰগুপ্তই এই অঞ্চলসমূহ জয় কৰিবলৈ ৰাওনা হয়। তেওঁৰ ৰাজত্বকালৰ অন্যতম উল্লেখযোগ্য ঘটনা আছিল আলেকজেণ্ডাৰৰ উত্তৰাধিকাৰীসকলৰ সৈতে হোৱা মুখামুখি। আলেকজেণ্ডাৰৰ মৃত্যুৰ পিছত তেওঁৰ সেনাপতিসকলে তেওঁৰ সাম্ৰাজ্যখন বিভাজন কৰি লৈছিল আৰু উত্তৰ পশ্চিম ভাৰতৰ কিছু অংশ সামৰি লোৱা পূবৰ ভূখণ্ডসমূহ চেলুকাছ নিকেটৰে নিয়ন্ত্ৰণ কৰিছিল। চন্দ্ৰগুপ্ত আৰু চেলুকাছৰ মাজত ধাৰাবাহিক যুদ্ধ সংঘটিত হয় আৰু অৱশেষত কিন্তু শান্তি চুক্তিত উপনীত হৈছিল। এই সন্ধিৰ অংশ হিচাপে চেলুকাছে আধুনিক আফগানিস্তান আৰু পাকিস্তানৰ কিছু অংশকে ধৰি এটা বৃহৎ ভূখণ্ড চন্দ্ৰগুপ্তৰ হাতত অৰ্পণ কৰে। বিনিময়ত চেলুকাছে 500টা যুদ্ধহাতি লাভ কৰিছিল। এই সন্ধি কেৱল সামৰিক বিজয়েই নাছিল, কূটনৈতিকভাৱেও ই এক উল্লেখযোগ্য কৃতিত্ব আছিল। ই মৌৰ্য সাম্ৰাজ্য আৰু গ্ৰীকসকলৰ মাজত এটা বন্ধুত্বপূৰ্ণ সম্পৰ্ক স্থাপন কৰিছিল। গ্ৰীক ৰাজকুমাৰীৰ সৈতে চন্দ্ৰগুপ্তৰ বিবাহৰ মিত্ৰতাই এই সম্পৰ্কবোৰ আৰু অধিক শক্তিশালী কৰি তুলিছিল। চন্দ্ৰগুপ্তৰ সাম্ৰাজ্য এতিয়া পূবে বংগ উপসাগৰৰ পৰা পশ্চিমে আৰব সাগৰ আৰু উত্তৰে হিমালয় পৰ্বতলৈকে বিস্তৃত আছিল। চাণক্যৰ নিৰ্দেশনাত মৌৰ্য প্ৰশাসন অতি দক্ষ আছিল। তেওঁলোকৰ আমোলাতন্ত্ৰ সুসংগঠিত আছিল। তেওঁলোকৰ এটা বৃহৎ চোৰাংচোৱাৰ নেটৱৰ্ক আছিল আৰু শৃংখলাবদ্ধভাৱে যুদ্ধ কৰিব পৰা এটা ভয়ংকৰ সেনাবাহিনী আছিল। চন্দ্ৰগুপ্ত মৌৰ্যৰ শাসনকালত কৃষি আছিল অৰ্থনীতিৰ মূল ভেটি। বিস্তৃত জলসিঞ্চনেৰে আবৃত এই বৃহৎ কৃষি অঞ্চল মগধ সাম্ৰাজ্যৰ অৰ্থনীতিৰ সমৃদ্ধিৰ মূল কাৰণ আছিল। সাম্ৰাজ্যৰ ভিতৰত আৰু দূৰৰ দুই ভূমিতেই বাণিজ্যিক বিকাশ ঘটিছিল। সুৰক্ষণাবেক্ষণ থকা পথ আৰু বন্দৰৰ দ্বাৰা সহজলভ্য হৈ পৰিছিল বাণিজ্য। পাটলিপুত্ৰ বাণিজ্য আৰু সংস্কৃতিৰ এটা ব্যস্ত কেন্দ্ৰ হৈ পৰিছিল। আমি পৰৱৰ্তী খণ্ডত চন্দ্ৰগুপ্ত মৌৰ্যৰ ৰাজত্বকালৰ কথা গভীৰভাৱে আলোচনা কৰিম আৰু তেওঁৰ পুত্ৰ বিন্দুসাৰৰ জীৱন আৰু কৃতিত্ব অন্বেষণ কৰিম। তাৰোপৰি সম্ৰাট অশোকৰ বিষয়ে আমি ইয়াৰ পিছৰটো ভিডিঅ'ত আলোচনা কৰিম। আজিলৈ ইমানখিনিয়ে আছিল। পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।